Alright friends, মই Sam Kolita মোৰ চেনেল অসম টেক টিভিলৈ তোমালোকক স্বাগতম জনাইছো। So friends, মই আজি এটা হেভি বাজেট, actually হেভি নহয়, বহুতে হেভি বাজেটৰ হয়তো তোমালোকৰ কাৰণে পাতল হ'ব পাৰে, কিন্তু মোৰ কাৰণে যথেষ্ট হেভি হয় কাৰণ বৰ্তমান এই ফোনটোৰ দাম হৈছে 1,44,000 টকা। আৰু আজিৰ এই আনবক্সিং ভিডিঅ'টো তাকে মই তোমালোকক দেখাম যে এই লাখ টকা মানে ইমান লাখ টকা যে লৈছে। তাহলে এই ফোনটোত ইমাননো কি আছে ধৰিলে ইয়াৰ স্পেসিফিকেশন, ইয়াৰ ধৰিলা বেটাৰী কেনেকুৱা, ইয়াৰ কেমেৰা কিমাননো মেগাপিক্সেলৰ প্লাস ই কেনেকুৱা কি আছে এই সকলোখিনি ভাল বেয়া সকলোখিনি সামৰি পিনি মই আজি এই ভিডিঅ'টো বনাইছো। আৰু লগতে দুই তিনিটা মান মই গেমো খেলিম, যোনসকলে ধৰিলক গেমিঙত ইন্টাৰেষ্টেড হয় তেওঁলোকক মই গেমিঙৰ মোৰ যোনটো এক্সপেৰিয়েন্স মই আজি হেতু এই ভিডিঅ'টোত আপোনালোকক শেয়াৰ কৰিম। গতিকে ৰিকুৱেষ্ট এটাই, আপোনালোকে যদি এই মোৰ চেনেলটো নতুন হয় তেনেহলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু মোৰ যিসকল পুৰণা সাবস্ক্ৰাইবাৰ মানে মোৰ অসম টেক টিউবৰ পৰিয়াল মানে মোৰ যিসকল ফেমিলি মেম্বাৰ সেইসকলক মই এটা ৰিকুৱেষ্ট কৰিছো যাতে মোৰ এই ভিডিঅ'টো লাইক কমেন্ট শেয়াৰ কৰি পিনি মোক পুৰা সাপোৰ্ট কৰক আৰু মই যাতে এনেকুৱা ধৰণৰ সাপোৰ্ট বিলাক পাই জোচিলা হৈ পিনি মই আৰু এনেকুৱা ধৰণৰ মজা ভিডিঅ' বিলাক আপোনালোকৰ কাৰণে আনি থাকিব পাৰো। সো ফ্ৰেন্ডছ আহক আমি এই ভিডিঅ'টো সেকেন্ড পাৰ্ট অৰ্থাৎ আমি আনবক্সিং হলে আগবাঢ়ো। Alright friends, so এটো হৈছে আজি আমাৰ বাকচটো Samsung Galaxy Z Fold 3 আৰু আহক এতিয়া আমি বাকচটো খুলি লওঁ আৰু এই ডেলিভাৰী বক্সটো আমি সাইডত থৈ লওঁ। সো এই বাকচটো কাটি থাকো মানে মই এটা কথাই কম, কোনোবা যদি সাবস্ক্ৰাইব কৰা অনুগ্ৰহ কৰি সাবস্ক্ৰাইব কৰি দিয়ক ভাই। বহুতে মানে ধৰিল সৰু চেনেল আপোনালোকৰ সাপোৰ্ট বিলাক যথেষ্ট প্ৰয়োজন হৈছে। আৰু ইয়াৰ লগতে আপোনালোকে যেতিয়া বাকচটো খুলিব তেনেহলে ওপৰত দেখিবলৈ পাব আপোনালোকৰ এই ফোনটো আৰু বৰ্তমান মই এই ফোনটো সাইডত থৈ লওঁ এতিয়া কাৰণে। আৰু চাওঁচোন ইয়াৰ লগতনো কি দিছে, কিন্তু দুখৰ কথাটো হৈছে ইয়াৰ লগত আপোনালোকে চাৰ্জাৰ হেডফোন একোৱে নাপায়। মানে এপলৰ ট্ৰেণ্ডটো ওলোৱাৰ পিছৰ পৰা আজিকালি মানে ধৰিলক সবে এনেকুৱাকে হ'ব লৈছে, কি কৰিব এটা উপায় নাই, কোম্পানী পলিচি। আৰু এই বাকচটো খোলাৰ লগে লগে আমি কি পালো, আমি ইয়াত পালো এখন ইউজাৰ মেনুৱেল, এখন ৱাৰেণ্টি কাৰ্ড আৰু এডাল আপোনালোকে পাব টাইপ চি টু টাইপ চি কানেক্টৰ। টাইপ চি টু টাইপ চি কানেক্টৰ হেডে এডাল কিন্তু USB কেবল নহয়, এডালো আপুনি এক্সট্ৰাই কিনিব লাগিব। আৰু ইয়াৰ লগত আপোনালোকে পাব IPX8 ৱাটাৰ ৰেজিষ্টেন্স, মানে এই ফোনটো ৱাটাৰপ্ৰুফ হ'ব। সেইবুলি আপুনি একেবাৰে পুখুৰীয়ে চুখুৰীয়ে জাপ মাৰি নিদিব, কাৰণ মানে ধৰিলক ইয়াৰ এটা উচ্চতালৈকে আপোনাৰ ধৰিলক বাল্টিঙত সোমাই গ'লে আপোনাৰ ফোনটো কাম কৰি থাকিব, কিন্তু ধৰিলক পুখুৰী যদি একদম দ থাকে তেনেহলে ফোনটো বেয়া হৈ যাব। আৰু ইয়াৰ লগত আপোনালোকে পাব কৰ্নিং গৰিলা গ্লাছ ভিক্টাছ, মানে ফোনটোৰ যোনটো ডিসপ্লে হ'ব সেইটো প্ৰটেকশ্যনৰ ক্ষেত্ৰত যথেষ্ট ভাল হ'ব। আৰু ইয়াৰ লগতে আপোনালোকৰ এই ফোনটো এলুমিনিয়ামৰ ফ্ৰেম থাকিব যোনটো মানে বডি হ'ব, গতিকে ধৰিলক সহজে যদি পৰিও যায় ন আপোনালোকৰ স্ক্ৰেচ বা ধৰিলক ভাঙিবলগীয়া যোনটো ভয় থাকে সেই ভয়টো আপোনালোকে কৰিব নালাগে, সহজতে এই ফোনটো ভঙা মেলা নহয় ওপৰৰ পৰা পৰি গ'লো। আৰু ইয়াৰ লগতে আপোনালোকে যদি সাইডত চাই তেনেহলে আপোনালোকে স্যামসাঙৰ যোনটো এটা লোগো আছে সেই লোগোটো আপোনালোকে ইয়াত দেখিবলৈ পাব। আৰু ইয়াৰ লগতে পিছফালে যোনটো আপোনাৰ তিনটা কেমেৰা পাব সেইটো হৈছে 12 মেগাপিক্সেলৰ, তিনিটা 12 মেগাপিক্সেলৰ। এটা হৈছে টেলিফটো কেমেৰা, এটা হৈছে ওয়াইড এংগল কেমেৰা আৰু এটা হৈছে আল্ট্ৰা ওয়াইড কেমেৰা। আৰু ফ্ৰণ্টত আপোনালোকে যোনটো সিঙ্গল স্ক্ৰীন থাকিব অকমানি স্ক্ৰীনখন সেইখনত আপোনালোকে পাব 10 মেগাপিক্সেলৰ এটা কেমেৰা। আৰু যোনখন মানে ধৰিলক ডাঙৰ স্ক্ৰীন থাকিব তাতে একেবাৰে 4 মেগাপিক্সেলৰ আন্ডাৰ ডিসপ্লে সেলফি কেমেৰা হয়। আৰু এই কেমেৰাটো একদমেই লুকাই থাকে, আপোনালোকে যেতিয়ালৈকে কেমেৰা এপ্লিকেশ্যনটো অন নকৰে তেতিয়ালৈকে আপোনালোকে একদমেই ধৰিব নোৱাৰিব যে তাত যে কেমেৰা এটা আছে। আৰু ট্ৰাষ্ট মি, মানে মই নিজে চলাই পিনি কৈছো যে আপোনালোকে একেবাৰে গম নাপাব তাত যে কেমেৰা এটা আছে। আৰু ইয়াৰ লগতে এই ফোনটোত থাকিব ডুৱেল সিমৰ সাপোৰ্ট, গতিকে মানে এই দুইফালে আপোনালোকে এনেকৈ সিম ট্ৰেটোত দুইফালে অগা পিছাকে আপোনালোকে সিম ভৰাই পিনি ইয়াত আপোনালোকে দুখন সিম চলাব পাৰিব। আৰু পাৰফৰমেন্সৰ ক্ষেত্ৰত এই ফোনটো যথেষ্ট ভাল হ'ব কাৰণ ইয়াত আছে স্নেপড্ৰেগন 888 প্ৰচেছৰ। আৰু এই ফোনটোৰ পাৰফৰমেন্স মই যিমানটো মই আশা কৰিছো যে এই ফোনটোৰ পাৰফৰমেন্স যথেষ্ট ভাল হ'ব। আৰু ইয়াত আপোনালোকে দুটা ভেৰিয়েণ্ট পাব ষ্টৰেজৰ ক্ষেত্ৰত, 256GB আৰু 512GB। আৰু দুইটা ভেৰিয়েণ্টতে আপোনালোকে 12GB কৈ ৰেম পাব, গতিকে 12GB ৰেমত আই থিংক যথেষ্ট পাৰফৰমেন্স ভাল হ'ব। আৰু এই ফোনটোৰ এটা ভাল লগা মোৰ মানে ফিচাৰ হৈছে মাল্টিটাস্কিং। চাব দে, এতিয়া মই ব্ৰাউজাৰ খুলি থৈছো, ব্ৰাউজাৰৰ লগতে মই কি কৰিলো, মই ইউটিউবটো খুলি ললো, ইউটিউবৰ লগতে মই আৰু এটা এপ্লিকেশ্যন খুলিম, চাওঁ এতিয়া ইয়াত কি আছে, ওকে গুগল নিউজ। সো মই কি কৰিলো, মই গুগল নিউজ খুলি ললো। সো দেখিবলৈ পাইছে যে একেটা সময়তে মই ইউটিউবো চলাই আছো, মই ব্ৰাউজাৰত ব্ৰাউজো কৰি আছো আৰু গুগল নিউজত মই গুগল নিউজো চলাই আছো। ঠিক তেনেধৰণে আপোনালোকে ধৰিলক ইউটিউবো ইউজ কৰিব পাৰিব, হোৱাটছএপো ইউজ কৰিব পাৰিব, ফেচবুকো ইউজ কৰিব পাৰিব। আপোনালোকে একেটা সময়তে মানে আপোনালোকে তিনিটা এপ্লিকেশ্যন এনেকৈ ধৰণৰ ইউজ কৰি থাকিব পাৰিব। আৰু ডিসপ্লে ক্ষেত্ৰত ইয়াত আছে AMOLED 7.6 ইনফিনিটি ফ্লেক্স ডিসপ্লে। আৰু দুইখন স্ক্ৰীনতে মানে ডাঙৰ স্ক্ৰীনখন আৰু জপাই দিলে যোনখন অকমানি স্ক্ৰীন সেই দুইখন স্ক্ৰীনতে আপোনালোকে 144 হাৰ্টছৰ ৰিফ্ৰেছ ৰেট দেখিবলৈ পাব। আৰু কালাৰো এই ফোনটোৰ মানে ডিটেইলিং বহুত ধুনীয়া হয়, যিটো মই দেখি আছো আপোনালোক সেইটোহে কৈ আছো এতিয়া। এই কালাৰৰ ক্ষেত্ৰতো এই ফোনটোত যথেষ্ট ভাল হয়। আৰু ইয়াৰ লগতে চাৰ্জিং এনিমেশ্যন হয়, এইটো আপোনালোকে যেতিয়া চাৰ্জ দিব ফোনটো তেতিয়া আপোনালোকে এনেকুৱা এনিমেশ্যনটো দেখিবলৈ পাব। আৰু যেতিয়া এইটো একচুৱেলি এইটো কি হয়, মেটেল বডি ন, গতিকে আপোনালোকে যেতিয়া জপোৱা মেলা কৰিব ন তেতিয়া আপোনালোকে এনেকৈ ক্লিক চাউণ্ড এটা শুনিবলৈ পাব এনেধৰণৰ। আৰু এতিয়া যেতিয়া মই চাওঁচোন এতিয়া জপোৱা মেলা কৰোঁতে মানে কিবা কষ্ট হয় নেকি, বা নাই,
ফ্ৰেণ্ডছ সফ্টে হয় আগৰ আমাৰ সেই নকিয়া ফোনবিলাকৰ নিচিনা নহয় যথেষ্ট আৰামদায়ক হয় মানে অলপো মানে প্ৰব্লেম নহয় আই থিংক আপোনালোকে এক হাতেৰেও এই ফোনটো জপোৱা মেলোৱা কৰিব পাৰিব ইমান মানে বডিটো বহুতে সফ্ট হয় মানে এনেকৈ জপোৱা মেলোৱা কৰাৰ ক্ষেত্ৰত মইতো ভাবিছিলোঁ অকণমান ৰাফ হ'ব বুলি কিন্তু ৰাফ নহয় বিৰাটেই সফ্ট হয় এই ফোনটো আপোনালোকে আৰামত জপোৱা মেলা কৰিব পাৰিব আৰু বেটাৰীৰ ক্ষেত্ৰত এই ফোনটোত পাব আপোনালোকে 4400 mAh বেটাৰী আৰু আপ টু 25 ৱাটলৈকে আপোনালোকে ফাষ্ট চাৰ্জিঙৰ সুবিধা পাব এই ফোনটোত সো ফ্ৰেণ্ডছ ভাল কিন্তু বহুত ক'লে এতিয়া বেয়াখিনি শুনিলোঁ কিন্তু তাৰ আগতে মই মানে মোক গেম দুটামান খেলি পিনি মই গেমিং ৰিভিউটো দি লওঁ এই ফোনটোত মানে গেম খেলিনো কেনেকুৱা লাগে সো প্ৰথমতে মই খেলিলোঁ এছপাল 9 খেলিলে ইউজুৱেলি কি হয় মানে বহুতে FPS ড্ৰপ হয় আৰু লেগ বহুত হয় গতিকে মই এই ফোনটো যেতিয়া খেলিলোঁ মানে তেনেকুৱা ধৰণৰ প্ৰব্লেম একোৱেই নাপালোঁ না FPS ড্ৰপ হ'ল না লেগ হ'ল একদম স্মুথ একদম মাখন একদম মজাকৈ চলিছে মানে গেমটো আৰু ইয়াৰ পিছত মই NFSও খেলিম আৰু ইয়াৰ লগতে মই কথা এটা কৈ থওঁ তোমালোকে যদি মোবাইলত গেম খেলা নেখেলা যদি খেলা তেনেহ'লে মোক কমেণ্ট কৰি জনাবা আৰু ইউজুৱেলি আই থিংক BGMI নহ'লে ফ্ৰী ফায়াৰ এই দুটা গেমেই চবতকৈ বেছি পপুলাৰ হয় আৰু আই থিংক তোমালোকে এই দুটা গেমেই চবতকৈ বেছিকৈ মোৰ কমেণ্টত আহিব চাগে চ' মোক জনাবা কাৰণ মই চাব বিচাৰিছোঁ একচুৱেলি মোৰ ছাবস্ক্ৰাইবাৰত ফ্ৰী ফায়াৰ নে BGMI এই দুটাৰ ভিতৰত মানে ধৰি লওক কোন জিকে মই সেইটোৱে চাব বিচাৰিছোঁ আৰু ইয়াৰ লগতে ফ্ৰেণ্ডছ মই কওঁ যে গেমিঙৰ ক্ষেত্ৰত এই ফোনটো যথেষ্ট ভাল হয় আৰু NFS খেলোঁতে মই অলপমানো লেগ নাপালোঁ আৰু FPS ড্ৰপ অলপমানো নহ'ল গতিকে গেমিঙৰ কাৰণে তোমালোকে এই ফোনটো ল'ব পাৰিবা কাৰণ স্ক্ৰীণ চাইজো ডাঙৰ হয় গতিকে আই থিংক গেমিঙৰ কাৰণে যদি ল'ব বিচাৰিছে তেনেহ'লে এই ফোনটো যথেষ্ট ভাল হ'ব চ' ফ্ৰেণ্ডছ এতিয়া আমি ইয়াৰ বেয়াখিনিও আলোচনা কৰি লওঁ আৰু এই বেয়া মই এটাই প্ৰথমতে পালোঁ যিটো হৈছে দামটো যথেষ্ট বেছি এইটো ফোনৰ আৰু দামটো ইমান লৈছে প্লাছ এই ফোনটোত আপোনাৰ চাৰ্জাৰ এক্সট্ৰাই কিনিব লাগিব হেডফোন এক্সট্ৰাই কিনিব লাগিব মানে আইফোনৰ পৰা পূৰা ট্ৰেণ্ড বনি গ'ল ফোনবিলাকৰ চ' ইমান লাখ টকা খৰচ কৰিছে এতিয়া মানে ধৰি লওক লাখ টকা খৰচ কৰি পিনে যদি হেডফোনৰ চাৰ্জাৰডাল নাপায় তেতিয়া আপোনাৰ মনটো অলপমান হ'লেও বেয়া লাগে দিয়কচোন 2 নম্বৰ পইণ্টটো হৈছে আপোনাৰ বেটাৰী লাইফটো আপোনাৰ যিমানটো ধৰি লওক এক্সপেক্ট কৰিছিলোঁ তাতকৈ অকণমান কম কাৰণ কমিবই দিয়কচোন 3খনকৈ ডিছপ্লে চলে গতিকে 3খনকৈ ডিছপ্লে যেতিয়া চলে গতিকে বেটাৰী লাইফটো অলপতো বেছিকৈ খাব নৰ্মেল ফোনতকৈ আমাৰতো এখন স্ক্ৰীণ থাকে গতিকে তাত 3খন স্ক্ৰীণ থাকে গতিকে সেইবাবে অকণমান বেটাৰী লাইফটো আৰু প্ৰচেছৰটো যিহেতু অকণমান হেভি হয় সেইটো কাৰণে আপোনাৰ বেটাৰী লাইফটো অকণমান কম হয় নৰ্মেল ফোনতকৈ 3 নম্বৰ প্ৰব্লেমটো হৈছে আপোনাৰ যোনটো আণ্ডাৰ ডিছপ্লে কেমেৰা দিছে যোনটো 4 মেগাপিক্সেলৰ হয় সেইটো একদমেই মানে যদি আপুনি চেলফিৰ কাৰণে ইউজ কৰে তেনেহ'লে একদমেই বেয়া মই একেবাৰে ৰিকমেণ্ড নকৰোঁ একচুৱেলি আপোনালোকে 10 মেগাপিক্সেলৰ আপোনাৰ চেলফি কেমেৰা পাই যায় সন্মুখত কিন্তু যোনটো ডুৱেল স্ক্ৰীণত মানে ডাবল স্ক্ৰীণত আপোনালোকক এটা আণ্ডাৰ ডিছপ্লে কেমেৰা দিয়া হৈছে 4 মেগাপিক্সেলৰ সেইটো আপোনালোকে কেতিয়াবা জুম মিটিং বা কিবা ধৰণৰ এনেকুৱা অনলাইন যদি মিটিংবিলাক এটেণ্ড কৰে তেনেহ'লে সেই কেমেৰাটো আপোনালোকে ইউজ কৰিবৰ কাৰণে সেই কেমেৰাটো দিয়া হৈছে 4 মেগাপিক্সেলৰ জানেই আৰু 4 মেগাপিক্সেলৰ কেমেৰা ক'তনো কোৱালিটি ভাল হ'ব জাষ্ট এইবিলাক মিটিং অনলাইন মিটিং এটেণ্ড কৰিবলৈ সেই কেমেৰাটো দিয়া হৈছে বাকী মই ফোনটো চলাই পিনি ইমানটা বেয়া নাপালোঁ অলপমান ৱেইটটো বেছি হয় বাট ষ্টিল মানে ইমানো বেছি মানে ধৰি লওক ইমান হেৰি কথা নহয় যিটো মানে এইটো বেয়া বুলি মই ক'ব পাৰোঁ গতিকে ফ্ৰেণ্ডছ আজিৰ এই ভিডিঅ'টো মই ইমানটা সামৰিছোঁ আৰু লাষ্টত ইমানটোকে কৈছোঁ যদি এই চেনেলটো নতুন হয় তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাবা আৰু যদি ভিডিঅ' চাই ভাল পালা তেনেহ'লে ভিডিঅ' এটা লাইক কৰি থৈ যাবা চ' ফ্ৰেণ্ডছ আজিলৈ আহিছোঁ পুনৰ লগ পাম জয় অসম